নমস্কাৰ, মোৰ নাম ধ্ৰুৱদেৱ নাথ। আজি আমাৰ মৰমৰ জুবিনদাৰ প্ৰতি শ্ৰদ্ধাঞ্জলি জনাই মই জুবিনদাৰে লিখা এখন কবিতা আবৃত্তি কৰিবলৈ গৈ আছোঁ। কবিতাটিত জুবিনদাই বিশেষকৈ সাগৰৰ কথা উল্লেখ কৰিছে আৰু জুবিনদাৰ মৃত্যু সাগৰৰ বুকুতেই হৈছে। সেইবাবে কবিতাটি খুব আৱেগিক। আশা কৰিছোঁ কবিতাটো অলপ হ'লেও আপোনালোকৰ মন চুই যাব। সেইবাবে আজি আবৃত্তি কৰিবলৈ গৈ আছোঁ। যদি কিবা ভুল ভ্ৰান্তি হয় ক্ষমা কৰিব। কবিতাৰ শিৰোনাম ৱাটাৰ। নগাঁৱৰ পৰা লামডিংলৈ যোৱাৰ বাটত। কবিতাটো এনেকুৱা: মোৰ প্ৰতিবাদী সত্তাৰ পৰিধি তহঁতে বুজি নাপাবি। মই নদীৰ পৰা সাগৰলৈ যাব পাৰোঁ, সাগৰৰ পৰা নদীলৈ ঘূৰি আহিব পাৰোঁ। মাথো মোৰ ৰং সলনি হ'ব, পানীৰ সোৱাদ সলনি হ'ব। পাৰে পাৰে এৰি থৈ যাম অকল বালি, বালি আৰু বালি। বালি বৰ হিংস্ৰ, ঠাণ্ডা থকাই নিব তোৰ তেজ, গৰমত উখুৱাই দিব তোৰ দুভৰি। খোজ কাঢ়িব পাৰ যদি আহিবি, মই চুমা খাম তোৰ দুভৰিত, দুভৰিত, দুভৰিত। বি ৱাটাৰ, বি শ্বেপলেছ। থেংক ইউ।